হ্যালো, ক্লাস 3 কি খবর? আচ্ছা, আমি লেসন 4 পড়ি আসিলো, হয় না? তো ইয়ার লেসনের নাম কি আসিলে? এ গ্লাস অফ লেমনেড। তো পড়ি থাকুনতে আমি কাহিনীটো আরম্ভ করেছিল বুবু আর মার মাজত কি কি কথা পতা হয়ে আসিল, হয় না? তারপিছত আমি দেখা পালো যে বুবু পিয়া লাগি আসিল, হয় না? বুবে কি কৈছিল নিজের মাক, মুখ যে বহুত পিয়া লাগি আছে। তো মায়ে কলে যে মই তোমাক এক গ্লাস শরবত দিও নে, তুমি পছন্দ করিবা নে? তা বুবুয়ে কলে কি শরবত কি বস্তু? তো মায়ে কি কলে, বলা মই তোমাক কিচেনত শরবত কেনেকে বনায় দেখুৱাওগৈ। আৰু বাবু আৰু মা কিচেনলৈ গলে। ইয়ালৈকে আমি পঢ়ি লৈছিলোঁ। এতিয়া চোৱা মায়ে কি কয়। হেয়াৰ ইজ এ জাগ অফ ৱাটাৰ, মোৰ লগে লগে কৈ যাবা হা। হেয়াৰ ইজ এ জাগ অফ ৱাটাৰ, বুবু কেন ইউ ব্ৰিং মি এ লেমন ফ্রম দ্য ভেজিটেবল বাস্কেট। মানে মায়ে কি কলে, হেয়ার ইজ এ জগ অফ ওয়াটার, মানে ইয়াতে এক জগ পানি আছে। বুবু মানে নিজের লড়াজনক কৈছে যে কি তুমি মোক এটা নেমু আনি দিব পাৰিবা ভেজিটেবল বাস্কেটৰ পৰা। ভেজিটেবল বাস্কেট মানে য'ত চব্জি থোৱা থাকে, হয়নে নহয়? যেনেকে আমাৰ ঘৰত আমাৰ কিচেনত চব বস্তুবিলাক থোৱা বেলেগ বেলেগ জেগা থাকে, নে নাই? চাউল থোৱা জেগা বেলেগ, আটা থোৱা জেগা বেলেগ, হয়নে? ঠিক তেনেকে চব্জি থোৱাও জেগা বেলেগ থাকে। তাকে কৈছে বুবুৰ মাকে বুবুক যে মোক ভেজিটেবল বাস্কেটৰ পৰা এটা লেমন আনি দিব পাৰিবানে? বুবুৱে কি কৈছোৱা, হেয়াৰ ইট ইজ মা। আৰু বুবুৱে কি কৰিলে, পটককৈ গৈ লৈ পেলাই দৌৰি গৈ মাক আনি নেমু এটা আনি দি দিলে। মায়ে কি কৈছোৱা, ইউ আৰ ভেৰি কুইক। মায়ে কি কৈছে, তুমিতো বৰ জলদিত আছা, বৰ সোনকালে আছা। লেটছ চি ৱাট উই নিড। আৰু লগতে মায়ে কি ক'লে, আচ্ছা বলাচোন চাওঁ আৰু কি কি লাগে, হয়নে? কি কি লাগিব কিহৰ কাৰণে, চৰবত বনাবলৈ কাৰণে, ঠিক আছে ন? তাৰপিছত কি হৈছে চোৱা, উই নিড এ নাইফ, এ গ্লাছ, এ স্পুন, সাম সুগাৰ এণ্ড এ লিটিল চল্ট। বুবু আৰ ইউ ৰেডি? আচ্ছা, ইয়াৰ মানে কি বুজিলোঁ যে বুবুৰ মায়ে কৈছিলে যে কি কি লাগে বোলা চাওঁ। কি কি লাগে বুলি কলে, উই নিড কি লাগিব আমাক, এ নাইফ, এটা চাকু লাগিব, হয়নে? চাকু, বৈঠি বা কটাৰী, যিটো দি আমি নেমু কাটিব পাৰিম। এ গ্লাছ, এটা গ্লাছ লাগিব। এ স্পুন, এটা চামুচ লাগিব। স্পুন মানে চামুচ। সাম চুগাৰ, চুগাৰ মানে চেনি। এণ্ড এ লিটিল চল্ট, আৰু অলপমান কি লাগিব, এ লিটিল মানে অলপমান চল্ট, অকণমান নিমখ লাগিব। বুবু আৰ ইউ ৰেডি, মানে কি তুমি ৰেডি আছা চৰবতৰ কাৰণে? বুবুৱে কি কয়, য়েছ মা, হা মই ৰেডি আছো। তাৰপিছত কি হয় চোৱা, তাৰপিছত মায়ে কি কয়, মায়ে কৈ আছে ফাৰ্ষ্ট টেক এ গ্লাছ অফ ৱাটাৰ। মায়ে কি ক'লে, প্ৰথমে এক গ্লাছ পানী লোৱা। কাট দ্য লেমন ইন টু টু হাফ। তাৰপিছত কি কৈছে, নেমু দুই টুকুৰ কৰিবলৈ কাৰণে কৈছে। কেইটুকুৰ, দুই টুকুৰ। তাৰপিছত স্কুইজ ওৱান হাফ অফ দ্য লেমন ইন টু দ্য গ্লাছ অফ ৱাটাৰ। কি ক'লে পিছত, এক ভাগ নেমুক লৈ পেলাই স্কুইজ কৰিব দিছে পানীৰ গ্লাছত, মানে নেমুটোক পানী গ্লাছত চেপি দিব দিছে, ঠিক আছে? তাৰপিছত কি কৈছে, পুট টু স্পুন ফুলছ অফ চুগাৰ। তাৰপিছত কি কৈছে, দুই চামুচ, মানে দুইটা চামুচ ফুল চেনি গ্লাছত পেলাই দিব দিছে, ঠিক আছে? তাৰপিছত আকৌ কি কৈছে, নেক্সট, তাৰপিছত এড এ পিঞ্চ অফ চল্ট। তাৰপিছত কি কৈছে, অকণমান নিমখ পেলাই দিব দিছে।
Stir the mixture with the spoon. তাছত কি কইছে? Stir মানে খুলি লব দিছে, মিলাই লব দিছে। তাছত কি কইছে? পানীত যে আমি যে কি কি দিলু, নেমু দিলু, চেনি দিলু, নিমক দিলু, হ্যাঁ, এইখিনি কি করিব দিছে এতিয়া? মিলাই দিব দিছে। Your lemonade is ready. আৰু তোমার সরবত রেডি হৈ গল। তাছত বুবে কি কয়? Oh, it is simple. মা বুবে কি কলে? এটি তো বহুত সহজ হয়, হ্যাঁ। তাছত কি কয় আছে? I can do it myself now. তাছত বুবে কি কলে? যে এটি তো মই নিজে কৰিব পাৰিম এতিয়াৰ পৰা, মানে এতিয়াৰ পৰা সরবত মই নিজে বনাই লব পাৰিম। তাছত মায়ে কি কয়? Now taste it. মায়ে কি কলে? সরবত বনাই পেলে এতিয়া টেস্ট কৰি চোৱাচোন। বুবুয়ে টেস্ট কৰি পেলাই কি কলে চোৱা? ও লাভলি। বুবুয়ে কি কলে? বৰ ভাল হৈছে, হয়নে? মায়ে কি কয় চোৱা এতিয়া? মাদাৰ, কেন ইউ মেক ওৱান ফৰ মি নেক্সট টাইম? বুবুৰ মাকে বুবুক কৈছে যে কি তুমি মোক নেক্সট টাইম বনাই দিব পাৰিবানে? বুবুয়ে কি কয়? শিয়'ৰ মা, I will make some lemonade for you tomorrow. তাছত বুবে কি কলে? Sure, কিয় নহয়, মই বনাই দিম অহা next time, অহা কালি, tomorrow মানে অহা কালি, অহা কালি মই তোমাৰ কাৰণে সৰবত বনাম। ঠিক আছে, তো এইটো কাহিনী আছিল আমাৰ সৰবতৰ, এ গ্লাছ অফ লেমনেড। পঢ়িলোঁ, কেনেকুৱা লাগিলে পঢ়ি পেলাই মোক জনাবা। আৰু এতিয়া তলত চোৱা, এটা এক্টিভিটি দিছে। এক্টিভিটিত কি কৈছে কৈছে প্ৰথমে শুনিবলৈ কাৰণে, তাৰপিছত যিটো চেণ্টেঞ্চ আছে এইটো চেণ্টেঞ্চ ট্ৰু হয়নে ফল্চ হয় সেইখিনি জনাব দিছে। মই এতিয়া ইয়াৰ এনচাৰ নকওঁ, মই তোমাক পঢ়ি পেলাই বুজাই দি আছোঁ, এনচাৰ তোমালোকে মোক জনাবা, ঠিক আছে? আচ্ছা, এই নম্বৰত কি কৈছে চোৱা? মাদাৰ ইজ টিচিং বুবু হাউ টু মেক লেমনেড, মানে মায়ে বুবুক কেনেকে সরবত বনাই শিকাই আছিলে। এইটো ট্রু হয় না ফলস হয়? ট্রু মানে শুদ্ধ আর ফলস মানে ভুল। তো এইটো ট্রু হয় না ফলস হয় মোক জানাবা। বি নম্বরত কি কয় আছে? বুবু হ্যাজ ব্রথ এ গ্লাস অফ ওয়াটার অ্যান্ড টু লেমনস। এইটোত কৈ আছে বুবুয়ে এক গ্লাছ পানী আনিছিলে আৰু দুটা নেমু আনিছিলে। ট্ৰু নে ফল্চ? ঠিক আছে, চি নম্বৰত কৈ আছে মাদাৰ ইজ স্কুইজিং ওৱান হাফ অফ দ্য লেমন ইন টু দ্য গ্লাছ অফ ৱাটাৰ, মানে মায়ে এক গ্লাছ পানীত লেমন যে আছিল, যে নেমু যে আছিলে, তাক স্কুইজ কৰিছিলে। ঠিক আছে, এইটো শুদ্ধ নে ফুল, শুদ্ধ হ'ব নে ভুল হ'ব, ট্ৰু হ'ব নে ফল্চ হ'ব? আৰু লাষ্টত কৈ আছে ডি নম্বৰত, বুবু ইজ ষ্টিৰিং দ্য মিক্সচাৰ উইথ এ স্পুন। বুবুয়ে মিক্সচাৰক চামুচেৰে ঘূলিছিলে। এইটো শুদ্ধ নে ভুল, ট্ৰু নে ফল্চ? ঠিক আছে, তাৰপিছত আকৌ কৈছে এইখিনি তুমি মোক জনাবা, ঠিক আছে? তোমালোকে ভিডিঅ' চাবা, ভিডিঅ' চাই লৈ পেলাই মোক হোৱাটছএপত বা মেছেজেদি জনাবা যে ওৱানৰ এ ট্ৰু নে ফল্চ, বি ট্ৰু নে ফল্চ, এনেকৈ লিখি দিবা, মই গম পাই যাম, ঠিক আছে? তাৰপিছত দুই নম্বৰত কি কৈছে চোৱা? দিজ আৰ চাম অফ দ্য ৱৰ্কছ উই ডু ইন দ্য কিচেন। এইখিনি কাম আমি ক'ত কৰোঁ? কিচেনত কৰা যায়, হয়নে? আমাৰ মা বা বাইদেউ, হয়নে, যোনে কিচেনত থাকে সি এইবিলাক কাম কৰে। কি কি কাম কৰে চোৱাচোন, প্ৰথমে কি আছে? স্কুইজ, স্কুইজ মানে চেপে। কি কি চেপে কিচেনত? নেমু চেপে, হয়নে? আৰু কিবা কিবি আছে? ষ্ট্ৰেইন, এড, ফ্ৰাই, ৰোল, প'ৰ, ৱাশ, হিট, ষ্টিৰ, মিক্স, বইল, কাট। এইখিনি আকৌ ৰিপিট কৰিবা, তোমালোকে ৰিপিট কৰি ঘৰত পঢ়িবা, ঠিক আছে? আজি ইমানখিনি থ'লোঁ, ইয়াৰ পিছৰ ক্লাছত আমি ইয়াৰ পিছৰ পৰা পঢ়িম, ঠিক আছে? অ'কে, বাই বাই।